গোৱালপাৰাৰ দুধনৈ ডাবলিত সংঘটিত পথ দুৰ্ঘটনাৰ লাইভ ভিডিঅ'। দুধনৈ ডাবলিত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত বাছ আৰু বলেৰ' পিকআপৰ মুখামুখি সংঘৰ্ষ। অন কেমেৰাত বন্দী হৈ ৰল এক ভয়ংকৰ পথ দুৰ্ঘটনাৰ সামগ্ৰিক দৃশ্য। গোৱালপাৰাৰ দুধনৈ ডাবলিত সংঘটিত পথ দুৰ্ঘটনাৰ লাইভ ভিডিঅ'। দুধনৈ ডাবলিত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত বাছ আৰু বলেৰ' পিকআপৰ মুখামুখি সংঘৰ্ষ। অন কেমেৰাত বন্দী হৈ ৰল এক ভয়ংকৰ পথ দুৰ্ঘটনাৰ সামগ্ৰিক দৃশ্য। Yeah.